কলডিলৰ ফুলৰ ভিতৰত আৰু এয়া কলৰ ফুল। এই ফুলৰ মাজত এডাল জুই চলা কাঠিৰ নিচিনা এডাল থাকে, এডাল উলিয়াই দিব লাগে। এই জুই চলা কাঠিৰ নিচিনা এডাল এইকাৰণে গুচোৱা হয়, খাবলৈ টান লাগে, খাবলৈ বেয়া হয়, সেইকাৰণে গুচাই দিয়া হয়। পেঁয়াজ দিছো, জলকীয়া গুড়ি দিছো, ঢাকনিখন মাৰি দিছোঁ।
অকল হিলা ফুলখিনি ভাজি হৈ গ'ল। গেছটো অফ কৰি দিছো। প্ৰিয় দৰ্শক, মাছ মাংস নোহোৱা সময়ত কলডিলৰ ফুল এনেকৈ ভাজি খাবচোন। মিনাছ কিচেন এ টু জেড চেনেলটো যদি আপুনি প্ৰথমবাৰ চাইছে, লাইক কমেণ্ট কৰাৰ উপৰিও ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ছাবস্ক্ৰাইব কৰোঁতে ওচৰতে থকা বেল আইকনটো এবাৰ চুই দিব, তেতিয়া মোৰ নতুন নতুন ভিডিঅ' পাই থাকিব। বাই বাই।